কালি আপুনি নগল দে তালে পিছতে গৈছে মই বিচাৰি বুজিছো ন বোলো কি হল যোৱা নাই কাম লগাইছে যে প্ৰথমতে মোক বনমোৱা দৰৱ এক লিটাৰমান দিয়ক ভাল এইফালে আছে নুমলি ধান পোন্ধৰ কেজিমান হ'ব আৰু এইফালে মই খুড়া ধৰণৰ পেকেট এটা লৈছোঁ কমাই পোৱা অলপ আগত তাৰপিছত এইফালে এতিয়া মৈ দি ওখ চাফৰখিনি সমান কৰি লৈছে মানে পাই যাবগৈ মাড়ীখন আহি দেখিলোঁহি পৰি আছে 들다에 매리 로이슈 바페바 에이 아이들 어 테는 어디야들 너한 안일어 테는 어디야들 테지다 아한 어디 নমস্কাৰ মই জেদুমণি গগৈ আজিৰ দিনটোৰ ভিতৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ৰাতিপুৱা শুই উঠি মোৰ হাত ধুই ভাঙিটো আৰু মই কিবা এটা খালোঁ ভাত কেইটামান মানে যদি কওঁ তাৰো পেট ভৰা নাই ময়ো ভৰ ভৰা নাই লেট্ৰিন কৰি নাপা ধুলোঁ এতিয়া মই ভাবিছোঁ কি বাগান দুখনমানলৈ যাওঁ দৰৱলৈ মাৰি থৈ মানে বনমুৱাটো ছাগলীজনী বান্ধিলো এইখিন আৰু গৰুটো বান্ধিলো এইখিনিতে

নাযাবই নেকি আহি পালোহি বাগান ইফালে জেৰুৱা যে বেৰিত আছে এই জেৰুৱা বেৰাৰ সেই ভিতৰত আছে আমাৰ আজি পাৰিমহে কালি আপুনি নগ'ল যে তালৈ পিছত হৈ গৈছে মই বিচাৰি গৈছোঁ ন বোলো কি হ'ল যোৱা নাই অ নগাঁৱৰ মানুহজনী লগ পাইছো আমি কৈছো মই দি আহিছোঁ কৰি জ জ জ জ জ জ জ জ জ জ্বলিলে নহয় তাৰপিছতে মই ঘৰলৈ গুচি গৈছোঁগৈ অঁ মই মই খৰি যোৱাৰ পিছত পিছত ভৰা ইয়াত ৰাখি আছোঁ গৰু চব ধেৰ ঢেৰ থাকেতো এয়া নহ'ত আকৌ লভণ হৈ গ'ল লখন দিয়া বত একেচিয়া দৰৱ ঘূলি কৰি ল'লোঁ ঘূলি কৰি নহয় ভৰাই মেলি ল'লোঁ এতিয়া গোটেই বাগানত আই ন এতিয়া গোটেই বাগানৰ স্পী পাওঁ এইখিনিৰ পৰা এনেকৈয়ে গ'লে দেই মাৰোঁ ৰ'ব আৰু এক ইস্পিহ লাগিছিলে দুই ইস্পিহে হ'ল আৰু দৰৱো শিকাই থাকিলে বাৰু ব'লক যাওঁগৈ এতিয়া ঘৰলৈহে হা যাবই লাগিব আপোনালোকক দেখুৱাই নহয় দৰৱটো শেষ হ'লনে নাই মই এইচ এইটো খালীখন দিব লাগিছোঁ উপায় নাই কি ক'ব বহুত কষ্ট কৰিবলগীয়া হয় ও ভাত কেইটামান খালোঁ আৰু পপাটো পথাৰৰ পৰা অহাই নাই বাৰু আহিব অলপ দেৰি হ'ব কঠিয়াতলি চাইকেণ্ড ৰেডি কৰি আছে আৰু মোক কিছুমান কাম কৰিবলৈ কৈছে পপাই সেই কামখিনি মই কৰি আজৰি হৈ থাকোঁ পপাই যে আহি মোক তেলেকা তেলেকৈ চাবলগীয়া নহয় বা কববলগা কামখিনি কই দিলে মনটো ভাল পায় না এটা ইমান পাতলা নহয় গধূয়েই তাকে মটৰ চাইকেল এখনত উঠাই নি এডখৰমান তাৰ বাকীডোখৰ কাণত লৈ যাব পৰা হ'ব বাৰু দুটা বাৰ এতিয়া সময় আৰু মই যাবলৈ ওলাইছোঁ গমাৰি বাগানলৈ দৰৱ কেইটামান আনোগৈ আৰু লাইট এটা বেয়া হৈছে মই দোকান এখন দি থৈ যাওঁ ঘৰৰ পৰা অকণমান ওলাই আহিছো গৈছো লাহে লাহে হে দোকানৰ পৰা সেই দৰৱখিনি আনি মই আকৌ যাবগৈ লাগিব পথাৰলৈ কপাক কঠিয়াখিনি আৰু গোবৰ এবছাহমান আৰু ফুৰাদন কিবা কিবি এইবোৰ মিক্স কৰি দিছোঁ এইবোৰগে লাগিব আম লগাইছে যেন লাগিছে আমাৰ ৰাস্তাটো নতুনকৈ বনাইছে নাইকালৰ টুপিটো পিন্ধিয়েছো মই আহি পালোঁহি গমাহৰি এখন দোকান সাৰ দোকান প্ৰথমতে মোক বনমোৱা দৰৱ এক লিটাৰমান দিয়ক ভাল ভাল মানে আপোনাৰ ওচৰত ভালেই আছে বাৰু এটা বস্তু বেয়া নহয় তাৰপিছত ম'হৰ এটা দিব তাৰপিছত হাফ চাই দি অলপমান লৈ যাওঁ ঘৰ আহি পালোঁহি আৰু এই মূনাত থকা দৰৱখিনি ইয়াতে ৰাখি থৈ যাওঁ আৰু এইফালে আফ চাইথি আনিলো মানে আঠাটো আনিলো আধা লিটাৰ এইফালে বনমাদৱ আনিলো এক লিটাৰ ইফকো এম চি এইটো কিমান দাম ল'লে ময়ো নাজানো দেই ইয়াত লিখা আছে সাতশ আশী টকাৰ দামটো চাৰিশমান ল'লে চাগে ম'হৰ দৰৱ আনিলোঁ ৰেডি এইটো দামটো লিখা আছে দুশ পাঁচ টকা আৰু খোৱা ধানৰ পেকেট এটা লৈছিলোঁ দেই মই ৰেডি হৈ গ'লোঁ পথাৰলৈ বুলি এই যে পাছফালে ডাঙৰ বস্তাটো দেখিছে সেই বস্তাটোৰ গোটেই বস্তাটো আছে গোবৰ শুকান গোবৰ তাৰপিছত এইফালে আছে নুমলী ধান পোন্ধৰ কেজিমান হ'ব আৰু এইফালে মই খুৰাধনৰ পেকেট এটা লৈ আহিছোঁ গমাই পোৱা অলপ আগত তাৰপিছত এইফালে বৰা চকুৰা জহা এনেকৈ কিবা আছে বৰা চকুৰা জহা গতিকে বোলো মই যিখন গাড়ী চলাই আহিছোঁ বা আমাৰ ঘৰত যিখন গাড়ী আছে টি ভি এছ এক্স এল হাণ্ড্ৰেড এই গাড়ীখন মামুলী গাড়ী নহয় দেই আপুনি দুই কুইণ্টেল ডেৰ কুইণ্টেল উঠাই দিলেও গাড়ীখনে নিনো বুলি নকয় সঁচাকৈ আচৰিত মজা কিমান আপত্তি কৰিছে চাওক নেযাওঁ বুলি গাড়ীখনে নকয় মানে গাড়ীখনৰ এইটোৱে কোন ভাল আৰু মই গৈ আছো পথাৰলৈ অলপমান শ্বৰ্টকাটিং লৈছোঁ আৰু কিন্তু বাবা কৈছে খোজকাঢ়ি দেই মই আকৌ গাড়ী লৈ আহিছোঁ পাই গ'লো সেই পথাৰ আৰু গাড়ীখন আছে এতিয়া ধানখিনি আনিম আৰু এতিয়া ৰাস্তাটো চাইছোঁ যাব পাৰিম নে নোৱাৰিম নোৱাৰিম চিগা পকা আছে গাড়ীখন চখিয়ালকৈ লৈ আহিলোঁ সেইবোৰ মানে এনেকুৱা চিগা পকা আছে বা হ'ব এডোখৰ কিন্তু অলপ আগতে আকৌ এডোখৰ বেয়া আছে সেইটো কাৰণে লগত আগতে থকাহেঁতেন ঠেলি দিয়াহেঁতেন গ'লহেতেন গাড়ীখন কিন্তু এতিয়া এইবোৰ নকচা নলগাওঁ পাই গ'লোঁ সি পথাৰ এতিয়া মৈ দি ওখ চাফৰখিনি সমান কৰি লৈছে মানে আমাৰ প্লেনটো আছিলে সেইফালে দোৱা সৰুকৈ পোৱা কিন্তু এতিয়া মাটিটো পৰিমাণটো বেছি হৈ গ'ল তিনি বিঘা হ'ল আগতে দুবিঘা লৈছিলোঁ আমি আকৌ এবিঘালো হাত বহুত দূৰ যাব লাগিব তুমি কোবাৰ আনিবলৈ এইফালে দূর হয় কিন্তু চমু বাদ তো আছে এই ফেলে ডর বইয়াল পাই যাব আহি দেখিলি পরি আছে উঠাই মেলি বাপে বহু দুঃখ আধা মাইলমান খোজকাঢ়িব লাগিব পাই গ'লগৈ দেই গোটেই কাণ বিষাই আহিলে আধা কিলোমিটাৰ আপোনালোকে ভাবিছোঁ আধা কিলোমিটাৰ হু হু ত্ৰিছ কেজিয়ে ধৰিছোঁ ব ত ত্ৰিছ কেজি লৈ অহাটো চাৰ কথা নহয় এইখিনি হ'ল গোবৰ গোবৰ অৱস্থাটো আৰু ইয়াত আছে ধান তাৰপিছত ইয়াতো ধানেই আছে এতিয়া পথাৰত হা গোবৰটো দিছে গোবৰটো দিলে ভাল মানে এইটো নেচাৰেল যদি আলিবোৰ ধুনীয়াকৈ দিওঁ নহয় তেতিয়াখনে পানীবোৰ ৰখিব আলি নিদিলে গ'ল আৰু ধুনীয়াকৈ ভিডিঅ' বনাম বুলি ভাবিছিলোঁ পথাৰত কিন্তু নহয় মোক ঘৰলৈহে পঠিয়ালে যা বোলে আমুকটো আমুকটো কওগৈ বোলে কালিলৈ ৰাতিপুৱাই এধাই মুধাই চাহখন খাই পথাৰলৈ আহিম いいね。<Hey. S 2> <Hey. S 1> hey. বাৰু দিয়ক কালিলৈ পথাৰলৈ পথাৰলৈ নিবলৈ বুলি খুঁটি কেইটামান বনাই থৈছোঁ এই যে জেবৰাবিলাক দেখিছে এইবিলাক মানে কি পথাৰত নি খুৱাইহে দিম মানে খুঁটি পুতি নিদিওঁ মেইন ঘাই খুঁটিখিনি এইখিনি হ'ব ইয়াত বান্ধি দিম এইখিনি মানে অকণ লগাই লগাইহে দিম ঘৰৰ কামবিলাক কৰি ভাগিনাৰো মই ওলাই আহিছিলোঁ এই মানুহ এঘৰলৈ এই দলংখনৰ তলতে সিফালে মই জুম কৰি দেখাইছোঁ ৰ'ব এই মানুহঘৰ মানে প্ৰথমতে বাপেক ঢুকালে আত্মঘাতী হৈ মানে ৰেলৰ খুন্দাত ৰে'লৰ চেপাত মৃত্যু হ'ল তাৰপিছত যোৱাকালি মাকৰ মৃত্যু হ'ল আঠ দিন নে দহ দিনৰ পিছত আমাৰ ঘৰত ককা ঢুকাইছিলে আইতা ঢুকাইছিলে প্ৰথমতে তাৰপিছত ককা আঠদিনৰ পিছতে ঢুকাইছিলে ভালকৈ ধৰি ল কি কৰি আছ তই আৰু ভাগিনটো আৰু মই দুটাই আহিছিলোঁ ক'লেখি লৈ আহিছিলোঁ দিলোহি এনেকৈ মানুহ মৃত্যু হ'লে কিবা বিপদ হ'লে আহিব লাগে মানুহ এনেও নাহিলোঁ লাগিলে আপুনি মাত বোল কওক বা নকওঁক দেখিব পাওক বা নোৱাৰক যাওঁ ন এতিয়া ঘৰলৈ যাওঁ গা পা ধুখ দে এতিয়া হৈ গ'ল সময় ৰাতিৰ আঠটা সাতাইছ আৰু মই আহিছিলোঁ ভিডিঅ' আপলোড কৰিবলৈ চাওক কিমান কষ্ট হয় ভিডিঅ' আপলোড কৰা মোৰ বাবে মই আছোঁ আমাৰ ঘৰৰ পৰা আধা কিলোমিটাৰমান এক কিলোমিটাৰমান দূৰত ভিডিঅ' আপলোড কৰিবলৈ আহিছোঁ কোনো নাই ৰাস্তাটোত ব্যস্ততাপূৰ্ণ সেই ৰাস্তাটোত আমাৰ গাঁৱৰ ৰাস্তাটোত এতিয়া গাড়ী এখন পাবলৈ নাই পথাৰত ভেকুলী কিবাকিবিলাক চিঞৰি আছে উপায় নাই কি ক'ব সেইবাবে আপোনালোকক কওঁ বা বেলেগ ইউটিউবাৰো কয় ভিডিঅ' বনোৱা এডিটিং কৰা এক্সপৰ্ট কৰা আপলোড কৰা বহুত কষ্ট হয় এইয়া ঘৰ পালোঁহি ভাত দিয়ক মোৰতো কামুৰি ভাতকেৰেলা দাইল আৰু কচু ধুই ভাপত দিয়া চানাপুট চাটনি আৰু নৰসিংহ লগতে মা পাবি দি করলি বন্ধু বান্ধবী সকল আত্মের ভিডিও ইডিটিং কৰি হয়ে গেল বর্তমান এটা এক্সপোর্ট করলে আর আপলোড করলে হয়ে যাব আর আজ আপলোড করবেন মো এম বি শেষ আর মা মোবাইলটো এম বি শেষ কালিল হব আর মানে সমাপ্ত কী আজির দিনটার ভিডিও আজি দিন যিমান বাৰু মই চেষ্টা কৰিলোঁ দেখুৱাবলৈ আচলতে মই কি কৰোঁ ক'লৈ যাওঁ কি খাওঁ কি নেখাওঁ এইখিনিয়ে দেখুৱালোঁ আৰু এনেকৈ দেখি যাব চাই থাকিব সহায় জনাব আৰু মই সমাপ্ত কৰিছোঁ এতিয়া যাওঁ বাকী মানুহবোৰ হ'লে ভিৰত থাকিলে কিবা উশাহ নোপোৱাৰ নিচিনা লাগে বাহিৰলৈ আহি ল'লে এনেকৈ মুকলিভাৱে ভিডিঅ' ইডিটিং কৰিবলৈ ভাল লাগে গৰু ছাগলীৰ সন্মুখত এনেকৈ কুকুৰ মেকুৰী চববোৰ লগত ভাল লাগে বাৰু দিয়ক কালিলৈ লগ পাম আজিৰ দিনটোৰ ভিডিঅ' সমাপ্ত কৰিছোঁ